So hello guys, welcome back to my channel. So guys, আজিৰ এই ভিডিওটোত মই আপোনালোকক দেখুৱাম যে Assam DElEd এডমিশন 2026 ৰ অনলাইনটো কেনেকৈ কৰিব লাগে। তো ইয়াৰ এপ্লাই লিংকটো ভিডিও ডেসক্ৰিপচনত দিয়া আছে। তো এতিয়া চাওক ইয়াত মানে ইয়াৰ লাষ্ট ডেটটো হ'ল 10 জুন 2026 আৰু ইয়াৰ এডমিট কাৰ্ডটো দিয়া হ'ব 5 জুলাইৰ পৰা আৰু চাওক ইয়াৰ যেটো মানে প্ৰি এন্ট্ৰি টেষ্ট হ'ব যেটো মানে PET কয় এটো মানে এক্সামটো হ'ব 12 জুলাই তাৰিখে আৰু ইয়াৰ যেটো ৰিজাল্টটো দিয়া হ'ব 27 জুলাই। ওকে গাইস, তো এতিয়া মই দেখুৱাম যে ইয়াৰ অনলাইনটো কেনেকৈ কৰিব লাগে। তো অনলাইনটো কৰাৰ কাৰণে ইয়াত প্ৰথমে আমাক নিউ ৰেজিষ্ট্ৰেচন যি লিখা আছে ইয়াত চাওক এইটোত ক্লিক কৰিব লাগিব। তো ইয়াত যে লিখা আছে নিউ ৰেজিষ্ট্ৰেচন আমি এইটোত ক্লিক কৰিলো। ক্লিক কৰাৰ পিছত প্ৰথমে চাওক ইয়াত দিয়া আছে সেলুটেশন যেটো দিয়া আছে ইয়াত আপুনি সিলেক্ট কৰিব যেটো আপোনাৰ হয় মিস্টাৰ মিসেস মোহাম্মদ মিস যেটো আপোনাৰ হয় হেতু আপুনি ইয়াত সিলেক্ট কৰি লব। এটো সিলেক্ট কৰি লোৱাৰ পিছত প্ৰথমে চাওক ইয়াত দিয়া আছে ফাৰ্স্ট নেম। তো আপোনাৰ ফাৰ্স্ট নেমটো ইয়াত দি দিব। তাৰ পিছত যদি মিডল নেম আছে ইয়াত লিখি দিব আৰু যদি মিডল নেম নাই তেন্তে আপুনি এটো ব্ল্যাঙ্কে ৰাখিব। তাৰ পিছত নেক্সট চাওক ইয়াত দিয়া আছে ফাদার্স নেম। তো আপোনাৰ দেউতাকৰ নেমটো আপুনি ইয়াত লিখি দিব। তাৰ পিছত চাওক লিখা আছে মাদার্স নেম। তো এইবোৰ ডিটেইলছ আপুনি ক্যাপিটেল লেটাৰত লিখিব। তাৰ পিছত ইয়াত চাওক দিয়া আছে জেন্ডাৰ। তো আপোনাৰ যেটো জেন্ডাৰ হয় মেল ফিমেল হেতু সিলেক্ট কৰি লব। তাৰ পিছত চাওক দিয়া আছে ক্যাটেগৰি যেটো হয় আপুনি সিলেক্ট কৰি লব। তাৰ পিছত এতিয়া আমি ইয়াত যি ডেট অফ বাৰ্থ আছে ডেট অফ বাৰ্থটো প্ৰথমে ইয়াৰটো সিলেক্ট কৰি লম। তাৰ পিছত মান তাৰ পিছত ডেটটো ইয়াত সিলেক্ট কৰি লম। লোৱাৰ পিছত দিয়া আছে কোৱালিফিকেশন। তো কোৱালিফিকেশন ইয়াত মানে হাই সেকেন্ডাৰী পাস হ'ব লাগিব। তো ইয়াত আপুনি এইটোৱে সিলেক্ট কৰি লব। যি সকলে ডিগ্ৰী পাস কৰিছে তেওঁলোকক মানে কোনো ভয় খাব নালাগে। এটো সবৰে কাৰণে সেম হ'ব। মানে DElEd ৰ কাৰণে যেটো এলিজিবিলিটি হেতু হ'ল হাই সেকেন্ডাৰী পাস। তো ইয়াত সেই কাৰণে SS পাস বুলি লিখা আছে। তো আপুনি এটো সিলেক্ট কৰি লব। লোৱাৰ পিছত নেক্সট চাওক ইয়াত দিয়া আছে ফোন নম্বৰ। তো আপোনাৰ যেটো ফোন নম্বৰ হয় আপুনি ইয়াত দি দিব। তাৰ পিছত চাওক দিয়া আছে ইমেইল আইডি। তো ইমেইল আইডি আপুনি যেটো হয় এটো আপুনি ইয়াত লিখি দিব। তো এনেকে এইবোৰ ডিটেইলছ দিয়াৰ পিছত নেক্সট চাওক ইয়াত দিয়া আছে সেভ এন্ড প্ৰসিড। তো আমি এটোত ক্লিক কৰিম। তো সেভ এন্ড প্ৰসিডত ক্লিক কৰাৰ পিছত আপোনাৰ মোবাইল নম্বৰত এটা OTP আহিব। তো OTP টো আপুনি ইয়াত লিখি দিব। লিখি দিয়াৰ পিছত ইয়াত যে লিখা আছে ভেৰিফাই OTP আমি এটোত ক্লিক কৰিম। এটোত ক্লিক কৰিলে আমাৰ ৰেজিষ্ট্ৰেচনটো হৈ গল। এতিয়া আমাক লগইন কৰিব লাগিব। তো ইয়াত যে লিখা আছে গো টু লগইন পেজ আমি এটোত ক্লিক কৰিম। এটোত ক্লিক কৰাৰ পিছত এতিয়া চাওক ইয়াত ক্যান্ডিডেট লগইন বুলি এটা পেজ আহিছে। ইয়াত যেটো নম্বৰ দিয়া আপুনি ৰেজিষ্টাৰ কৰিলে সেই নম্বৰটো আপুনি ইয়াত দি দিব মোবাইল নম্বৰ। তাৰ পিছত আপোনাৰ ডেট অফ বাৰ্থটো ইয়াত লিখি দিব। এনেকে দিয়াৰ পিছত ইয়াত যে লিখা আছে লগইন আমি এটো ক্লিক কৰিম। তো এতিয়া চাওক লগইন কৰাৰ পিছত ইয়াত ৰেজিষ্ট্ৰেচন ডিটেইলছ খিনি আহি গল। তাৰ পিছত এতিয়া আমাক এপ্লিকেশনটো কমপ্লিট কৰিব লাগিব। তো ইয়াৰ কাৰণে ইয়াত যে লিখা আছে প্ৰসিড টু কমপ্লিট এপ্লিকেশন আমি এটোত ক্লিক কৰিম। এটোত ক্লিক কৰাৰ পিছত পাৰ্সোনাল ডিটেইলছ খিনি ইয়াত আহি গৈছে। নেক্সট আমি ইয়াত স্ক্ৰল কৰিম। স্ক্ৰল কৰাৰ পিছত ইয়াত চাওক লিখা আছে কমিউনিকেশন ডিটেইলছ। তো কমিউনিকেশন ডিটেইলছত প্ৰথমে আপোনাৰ পাৰ্মানেন্ট এড্ৰেছ যেনে ভিলেজ তাৰ পিছত পোষ্ট অফিচ তাৰ পিছত পুলিশ স্টেশন আপুনি এইবোৰ ডিটেইলছ দি দিব। তো ইয়াত আপুনি এড্ৰেছত ভিলেজৰ নেমটো লিখিব। তাৰ পিছত পোষ্ট অফিচ তাৰ পিছত পুলিশ স্টেশন এনেকৈ দিব। তাৰ পিছত চাওক ইয়াত দিয়া আছে পোষ্ট অফিচ। তো আপোনাৰ যেটো পোষ্ট অফিচ নেম হয় আপুনি হেটো ইয়াত লিখি দিব। দিয়াৰ পিছত ইয়াত আমি ষ্টেটটো সিলেক্ট কৰিম। তাৰ পিছত ডিস্ট্ৰিক্ট যেটো আপোনাৰ ডিস্ট্ৰিক্ট হয় সিলেক্ট কৰি লব। তাৰ পিছত চাওক দিয়া আছে পুলিশ স্টেশন। তো ইয়াত মানে নেমবোৰ আহিব যেটো আপোনাৰ হয় যেটো হেটো আপুনি ইয়াত সিলেক্ট কৰি লব। লোৱাৰ পিছত পিন কোডটো আপুনি ইয়াত টাইপ কৰি দিব। যদি আপোনাৰ কৰেসপন্ডেন্স এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছ সেম হয় তেন্তে আপুনি ইয়াত যে লিখা আছে সেম এজ আপুনি এটোত ক্লিক কৰি দিব। ইখিনি দিয়াৰ পিছত নেক্সট চাওক ইয়াত দিয়া আছে কোৱালিফিকেশন ডিটেইলছ। কোৱালিফিকেশন ডিটেইলছত ইয়াত চাওক দিয়া আছে ক্লাস 12। তো ইয়াত আপোনাৰ বোৰ্ডটো সিলেক্ট কৰি লব যেটো বোৰ্ড হয় CBSE ASSC যেটো হয় হেটো আপুনি সিলেক্ট কৰি লব। তাৰ পিছত নেক্সট মিডিয়াম। ইয়াত আপোনাৰ মিডিয়ামটো কি আছিল হায়াৰ সেকেন্ডাৰীত ইংলিশ হিন্দী Assamese যেটো আপোনাৰ মিডিয়াম আছিল হেটো আপুনি সিলেক্ট কৰি লব ইয়াত। তাৰ পিছত চাওক দিয়া আছে স্ট্ৰীম। তো আপোনাৰ স্ট্ৰীম কি আছিল সায়েন্স আৰ্টস যেটো হয় হেটো আপুনি সিলেক্ট কৰি লব। তাৰ পিছত ইয়াৰ অফ পাসিংটো কি হয় হেটো ইয়াত টাইপ কৰি দিব।
নেক্সট চাওক ইয়াত দিয়া আছে টোটেল মাৰ্কছ 2 ইয়াত দিয়া আছে এক্সক্লুডিং মাৰ্কছ অফ দ্য অপশ্যনাল এক্সট্ৰা অৰ 4 ছাবজেক্ট যেটো আপোনাৰ 4 ছাবজেক্ট আছিল সেইটো বাদে দি বাকি কেইটা ছাবজেক্টত যেটো টোটেল মাৰ্কছ হয় মানে সেইটো আপুনি ইয়াত লিখি দিব যেনে ইয়াত মই দি দিলো 500 তাৰ পিছত আপোনাৰ অবটেন মাৰ্ক আপুনি কিমান মাৰ্ক পাইছিলে সেইটো আপুনি ইয়াত লিখি দিব এইটো লিখি দিয়াৰ পিছত পাৰ্সেন্টেজটো ইয়াত অটোমেটিকলি আহি গল তো নেক্সট চাওক ইয়াত দিয়া আছে নেম অফ দা এক্সামিনেশন সেন্টাৰ ইয়াত আপোনাক এক্সামিনেশন সেন্টাৰটো সিলেক্ট কৰিব লাগিব এটা কথা মনত ৰাখিব আপুনি যিখন ডিস্ট্ৰিক্টত এডমিশন লব বিচাৰে সেইটোতে আপোনাৰ এক্সামিনেশন সেন্টাৰটো দি দিব যেনে মই ইয়াত ধুবুৰীটো সিলেক্ট কৰিলো এনেকৈ সিলেক্ট কৰাৰ পিছত নেক্সট চাওক ইয়াত দিয়া আছে questionnaires তো ইয়াত দিয়া আছে PWD যদি আপুনি PWD হয় তেন্তে ইয়াত ইয়েছত ক্লিক কৰিব নহলে নোত ক্লিক কৰিব তো এতিয়া এইবোৰ দিয়াৰ পিছত ইয়াত যি লিখা আছে সেভ এণ্ড নেক্সট আমি এইটোত ক্লিক কৰিম তো সেভ এণ্ড নেক্সটত ক্লিক কৰাৰ পিছত এতিয়া আমাক ইয়াত ডকুমেন্ট বিলাক আপলোড কৰিব লাগিব তো ডকুমেন্টত চাওক ইয়াত দিয়া আছে ফটো আপোনাৰ ফটোটো হ'ব লাগিব 100 KB ৰ ভিতৰত JPG ফাইল আৰু সিগনেচাৰটো 100 KB ৰ হ'ব লাগিব চাওক ইয়াত দিয়া আছে এডুকেশনাল ডকুমেন্টছত আপোনাৰ ক্লাছ 10 ৰ এডমিট বা সাৰ্টিফিকেট আপলোড কৰিব লাগিব তাৰ পিছত হায়াৰ সেকেন্ডাৰী 10+2 ৰ মাৰ্কশিট আৰু হায়াৰ সেকেন্ডাৰী 10+2 ৰ সাৰ্টিফিকেট এইবিলাক ডকুমেন্ট আপোনাৰ PDF ফৰমেটত হ'ব লাগিব আৰু 450 KB ৰ ভিতৰত হ'ব লাগিব তো আপুনি এনেকে এইবিলাক ডকুমেন্ট এটা এটাকে আপলোড কৰিব যেন ফটোটো আপুনি সিলেক্ট কৰিব কৰাৰ পিছত ইয়াত যি লিখা আছে আপলোড এইটোত আপুনি ক্লিক কৰিব ক্লিক কৰিলে চাও ইয়াত আপলোড হৈ গল তো এনেকে সব বিলাক ডকুমেন্ট এটা এটাকে সিলেক্ট কৰি আপুনি আপলোড কৰিব ডকুমেন্টস বিলাক এনেকে আপলোড কৰাৰ পিছত ইয়াত যি লিখা আছে সাবমিট এণ্ড প্ৰিভিউ ফৰ্ম আমি এইটোত ক্লিক কৰিম তো এইটোত ক্লিক কৰাৰ পিছত চাও ইয়াত পাৰ্সোনাল ডিটেইলছ বোৰ আহি গৈছে তাৰ পিছত চাওক ইয়াত দিয়া আছে কমিউনিকেশন ডিটেইলছ আপোনাৰ এড্ৰেছ তাৰ পিছত ডকুমেন্ট বিলাক ইয়াত আহি গৈছে তো আপুনি ফাইনেল সাবমিট কৰাৰ আগতে ইয়াত এবাৰ চেক কৰি ল'ব সব ডিটেইলছ ঠিক আছে নে নাই যদি সব ডিটেইলছ ঠিক আছে তেন্তে ডিক্লাৰেশনত আপুনি এইটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ পিছত ইয়াত যে লিখা আছে কনফাৰ্ম এণ্ড প্ৰসিড এইটোত আপুনি ক্লিক কৰিব তো এইটোত ক্লিক কৰাৰ পিছত নেক্সট এতিয়া আমাক ইয়াত 600 रुपीसৰ এটা পেমেন্ট কৰিব লাগিব তো ইয়াত যে লিখা আছে প্ৰসিড টু পে সিকিউৰলি ইয়াত আমি ক্লিক কৰিম ইয়াত চাওক লিখা আছে পে উইথ কাৰ্ডছ নেট বেংকিং UPI যদি আপুনি ডেবিট কাৰ্ডেদি পেমেন্টটো কৰিব বিচাৰে পাৰিব তাৰ পিছত দিয়া আছে UPI তো এইটো দিও আপুনি পাৰিব ফোন পে গুগল পে বা যিকোনো পেমেন্টছ এপছ দি তো ইয়াত যে লিখা আছে UPI আমি এইটোত ক্লিক কৰিম এইটোত ক্লিক কৰাৰ পিছত ইয়াত চাওক স্ক্যান QR টু পে এইটো দি আপুনি যিকোনো পেমেন্ট এপ ফোন পে গুগল পে দি পেমেন্টটো কৰিব পেমেন্টটো ইয়াত টোটেল পেমেন্টটো হল 607 তো এনেকে পেমেন্টটো কৰিব পেমেন্টটো কৰাৰ পিছত ইয়াৰ আপুনি এপ্লিকেশন ফৰ্মটো ডাউনলোড কৰিব পাৰিব তো গাইজ ভিডিওটো ইখিনিয়ে আপুনি এনেকে অনলাইনটো কৰিব পাৰিব আৰু যদি কিবা ডাউট থাকে আপুনি কমেন্ট কৰি খুদিব আৰু যদি আপুনি নিজে অনলাইনটো কৰিব নোৱাৰে তেন্তে ভিডিওৰ ডেসক্ৰিপচনত মোৰ মোবাইল নম্বৰটো দিয়া আছে আপুনি সেইটোত কন্টাক্ট কৰি অনলাইনটো কৰি ল'ব পাৰিব তো গাইজ থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও যদি ভিডিওটো ভাল লাগিছে চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিওটো লাইক কৰিব আৰু কমেন্টছ কৰিব থ্যাংক ইউ